নমস্কাৰ, মই উপস্থিত আছোঁ যোৰহাটৰ মাজমজিয়াত। ইতিমধ্যে যোৰহাটৰ মাজমজিয়াত আজিৰ পৰা 100 ঘণ্টীয়া এক কাৰ্যসূচী পালন কৰা হৈছে আৰু সেই কাৰ্যসূচী ৰূপায়িত কৰিছে চুতীয়া যুৱ সন্মিলন অসমে। এই চুতীয়া যুৱ সন্মিলন অসমৰ যি এই 100 ঘণ্টীয়া যি অনশন কাৰ্যসূচী, সেই অনশন কাৰ্যসূচী আজিৰ পৰা আৰম্ভ হৈছে আৰু অনশনত বহিছে এই চুতীয়া জাতি সন্মিলনৰ বিভিন্ন বিষয়াসকল। আমি তেওঁলোকৰ বিষয়ে কিছু মতামত জানিব বিচাৰিম, কিন্তু এটা কথা আমাৰ লগত অৱগত কৰোঁ যে এই 100 ঘণ্টীয়া যি অনশন কাৰ্যসূচী দেখা গৈছে চুতীয়া যুৱ সন্মিলনৰ বিশেষকৈ দুটা প্ৰধান দাবী, কেইবাটাও দাবী আছে, তাৰ ভিতৰত দুটা প্ৰধান দাবী হৈছে চুতীয়া জনগোষ্ঠীক অনতিপলমে ভৈয়াম জনজাতি মৰ্যাদা প্ৰদান কৰক, চুতীয়া জনগোষ্ঠীত উপগ্ৰহীয় স্বায়ত্তশাসিত পৰিষদ প্ৰদান কৰক। বিশেষকৈ এই দুটা মূল দাবী উত্থাপন কৰি তেওঁলোকে আজি এই কাৰ্যসূচী হাতত লৈছে। কেৱল আজিয়ে নহয়, 4টা দিন তেওঁলোকে এই কাৰ্যসূচী ৰূপায়িত কৰিব এই যোৰহাটৰ মাজমজিয়াত। আৰু ইয়াৰ দ্বাৰা তেওঁলোকে অসম চৰকাৰলৈ তেওঁলোকৰ দাবীসমূহ ইতিমধ্যে প্ৰেৰণ কৰিব আৰু ইতিমধ্যে আগতেও তেওঁলোকে বিভিন্ন সমস্যা সন্দৰ্ভত তেওঁলোকৰ বিভিন্ন দাবী সম্বলিত বিষয়বিলাকৰ সন্দৰ্ভত অসম চৰকাৰলৈ প্ৰেৰণ কৰিছে। কিন্তু গুৰুত্ব নাই অসম চৰকাৰৰ যিবিলাক তেওঁলোকৰ দাবী, সেই দাবীবোৰৰ প্ৰতি অসম চৰকাৰৰ যেন কোনো গুৰুত্বই নাই। গতিকে এইবাৰ পুনৰ তেওঁলোকে আকৌ যি 100 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়িত কৰিছে, গতিকে এই অনশন কাৰ্যসূচীৰ যোগেদি অসম চৰকাৰে তেওঁলোকৰ যি দাবীসমূহ, সেই দাবীসমূহ পূৰণ কৰিব বুলি তেওঁলোকে আশাবাদী। আৰু অন্যথা যদি তেওঁলোকৰ এই দাবীসমূহ পূৰণ নহয়, তেওঁলোকে ইয়াৰ পিছত আৰু বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যে হুংকাৰ দিছে। চুতীয়া যুৱ সন্মিলন অসমৰ স্পষ্ট কথা, আমি কেৱল এটাই জানো, আমাক জনজাতি হিচাপে স্বীকৃতি প্ৰদান কৰক আৰু উপগ্ৰহীয় স্বায়ত্তশাসন আমাক প্ৰদান কৰক। অন্যথা কিন্তু চুতীয়া যুৱ সন্মিলনে কোনো কাৰণতে এইখন চৰকাৰক এই অনশন স্থলীৰ পৰাই সকীয়াই দিব বিচাৰিছোঁ। অনাগত সময়ত কিন্তু কেৱল এয়াই নহয়, ইয়াতকৈও জংগী আন্দোলন কিন্তু চুতীয়া যুৱ সন্মিলনে গঢ়ি তুলিব আৰু চৰকাৰখনক প্ৰত্যাহ্বান জনাব। আমি বিগত সময়ত প্ৰত্যেকটো ক্ষেত্ৰতে আমি এইখন চৰকাৰক আমি সকীয়াই আহিছিলোঁ যে আপোনালোকে আমাৰ যি ন্যায্য প্ৰাপ্তি এই সংগ্ৰামখনক উচিত মূল্যায়ন কৰক। কিন্তু বাস্তৱ ক্ষেত্ৰত তেখেতসকলে কিন্তু কেৱল মাত্ৰ আলোচনাৰ মাজতেই সকলোবিলাক সমস্যা সীমাবদ্ধ কৰি ৰাখিব বিচাৰিছে। আমি এই সমস্যাবিলাক আলোচনাৰ মাজত সীমাবদ্ধ কৰি ৰখাটো আমি বিচৰা নাই। আমাৰ স্পষ্ট কথা, আমাক ভৈয়াম জনজাতি হিচাপে স্বীকৃতি প্ৰদান কৰক আৰু উপগৃহীয় স্বায়ত্তশাসন অচিৰে প্ৰদান কৰক। ধন্যবাদ। আপোনালোকে নিশ্চয় জানে যে চুতীয়া যুৱ সন্মিলন অসমে যোৱা 5 মাহৰ পৰা সমগ্ৰ অসমজুৰি এক কাৰ্যসূচী গ্ৰহণ কৰিছিল। অৱস্থান ধৰ্মঘট ধৰ্ণা কাৰ্যসূচীৰ যোগেদি সমগ্ৰ অসমতে এই কাৰ্যসূচী আমি পালন কৰি আহিছিলোঁ। আমি দেখিছোঁ যে অসম চৰকাৰখনে বৰ্তমানলৈকে সেই আমাৰ দাবীৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি জনোৱা নাই। গতিকে তাৰ প্ৰতিবাদত আমি 100 ঘণ্টীয়া আজি ইয়াত অন্নখনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। ইয়াৰ যোগেদি আমি অসম তথা কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে তৎকালেই অসমৰ অন্যতম ভূমিপুত্ৰ চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ লগতে উপগ্ৰহীয় স্বায়ত্তশাসন প্ৰদান কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা কিন্তু ইয়াতকৈও ভীষণতৰ আন্দোলন কৰিবৰ কাৰণে আমি বাধ্য হ'ম। ইতিমধ্যে আপোনালোকে গম পাইছে যে এই দলটোৱে, বৰ্তমান শাসনাধিষ্ঠ দলটোৱে 2014 চনত আমাক নিৰ্বাচনত প্ৰতিশ্ৰুতি দিলে, 2019 চনত দিলে, 2021 চনত দিলে, কিন্তু আজি পৰ্যন্ত তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। 2019 চনত যেতিয়া কেন্দ্ৰীয় চৰকাৰত বিজেপি চৰকাৰখন আহিছিল, স্বয়ং নৰেন্দ্ৰ মোদী আহি আমাক প্ৰতিশ্ৰুতি দিছিল যে তেওঁলোকে সত্তালৈ অহাৰ লগে লগেই তেওঁলোকে অসমৰ 6 জনগোষ্ঠীক, চুতীয়া জনগোষ্ঠীৰ লগতে অন্যান্য 5টা জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিব। আজিলৈকে কিন্তু তেওঁলোকে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে। তাৰ সলনি বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁৰ নেতৃত্বত এখন মন্ত্ৰী গোট গঠন কৰি দিয়া হৈছিল আৰু সেই মন্ত্ৰী গোটৰ যোগেদি কেন্দ্ৰীয় চৰকাৰলৈ প্ৰতিবেদন পঠিওৱাৰ কথা আছিল যে 6 জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বা তেওঁলোকে আমাৰ মৰ্যাদা পাব পৰা ব্যৱস্থা আছে নাই। কিন্তু আজিলৈকে তেওঁলোকে কোনো ধৰণৰ তেনেকুৱা ধৰণৰ ৰিপৰ্ট তালৈ নপঠিয়ালে, যিটো লোকসভা অধিৱেশনত যোৱাবাৰ স্পষ্টকৈ আমি দেখা পাইছোঁ। গতিকে অন্যতম ভূমিপুত্ৰ চুতীয়া জনগোষ্ঠী, যিটো জনগোষ্ঠীয়ে 2000 চনৰ পৰা আমি একেৰাহে জনজাতিকৰণৰ বাবে আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰি আহিছোঁ। 1980 চনতে তদানীন্তন মুখ্যমন্ত্ৰী ইন্দিৰা গান্ধীৰ দিনতেই আচলতে জনজাতিকৰণ দিবৰ কাৰণে ইয়াত চুতীয়াসকলৰ জনজাতি মৰ্যাদা আছে বুলি তেতিয়াই অসম চৰকাৰৰ পৰা তালৈ তথ্য প্ৰেৰণ কৰা হৈছিল। কিন্তু আজি পৰ্যন্ত এই চৰকাৰবোৰে আমাক জনজাতিকৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। গতিকে আমি এইবাৰ আমি তেওঁলোকক ক'ব বিচাৰিছোঁ, যদি তৎকালে তেওঁলোকে জনজাতি মৰ্যাদা প্ৰদানৰ লগতে স্বায়ত্তশাসন প্ৰদান নকৰে, তেতিয়াহ'লে আমি ৰাজনৈতিকভাৱে কিন্তু তেওঁলোকৰ হাতে বিৰুদ্ধে থিয় দিবলৈ বাধ্য হ'ম।
আপনাদের যে আন্দোলন করে গেছে ধারাবাহিকভাবে, এই আন্দোলন কি আশাবাদী যে সরকারে আপনাদের এই দাবি কোনো মানি লব? আমি আমি গণতান্ত্রিক প্রক্রিয়াত আশাবাদী, কারণ গণতান্ত্রিক প্রক্রিয়ার যোগেদিয়ে আমি এই দাবি সমূহ আজি বহুত ডাঙর ডাঙর সমস্যা আমার সমাধান হয়েছে। গতি আমি গণতান্ত্রিক আন্দোলনের যোগেদি সরকারক বাধ্য করাম, এইট আমি আসলতে সকলো সংকল্পবদ্ধ আর নিশ্চিত যে আমার দাবি মানি আমাক জনজাতি মর্যাদা প্রদান করব লাগবেই, অন্যথা